আজিৰ এই ভিডিঅ'টোত মই তোমালোকক এখন এডভান্স মেটছৰ পেপাৰ দিম। দৰং ডিষ্ট্ৰিক্টত হৈ যোৱা প্ৰি ফাইনেলৰ এডভান্স মেটছৰ পেপাৰখন PDFটো কেনেকৈ ডাউনলোড কৰিবা, ডেছক্ৰিপশ্যনত লিংক আছে PDF বুলি, সেই লিংকটোত ক্লিক কৰি PDFটো ডাউনলোড কৰি লোৱা। আৰু কোনোবাই যদি এডভান্স মেটছৰ আৰু মানে PDF লাগে বা বেলেগ ছাবজেক্টৰ PDF বিচাৰি আছা, মই গোটেইবোৰ বস্তুৱে দিয়া আছে, ডেছক্ৰিপশ্যনত লিংক আছে, গোটেইবোৰ ভিডিঅ'ৰ পৰাই তোমালোকে প্ৰি ফাইনেলৰ PDFবিলাক ডাউনলোড কৰি ল'ব পাৰিবা।